Hello guys, তো আজি মই আপোনালোকক দেখাম আমাৰ বেৰেক তো আমাৰ বেৰেকবিলাক কেনেকুৱা হয় আমি ক'ত থাকো তো আপোনালোকক দেখাম তো আপোনালোকে ভিডিঅ'টো চাই থাকক তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে চাওক ভিডিঅ'টো তো এইটো হৈছে আমাৰ বেৰেক ট্যাগ নাম্বাৰ 3 আমি এতিয়া গৈ আছোঁ ৰুমৰ ভিতৰত আৰু আমাৰ 3 নম্বৰ ব্লক যেটো আমি 3 নম্বৰ ফ্ল'ৰত আছোঁ তো আপোনালোকে দেখিছে আমাৰ বিছনাবিলাক এনেকুৱাকৈ আছে ডাঙৰ হল আছে ভিতৰত তাতে বিছনা দিয়া আছে তো এনেধৰণে আমাৰ হোৱাইট কাপোৰ দিয়া থাকে ওপৰত বিছনা চাদৰ তো মোৰ ফ্ৰেণ্ডৰ লগত ডিউটি যোৱাৰ সময়ত অকমান গান শুনিলো মোৰ ফ্ৰেণ্ডে গান গায় গিটাৰ বজায় তো গিটাৰ বজায় গান গায় তেনেকৈ অকমান ডিউটি যাৱাৰ আগতে অকমান গান শুনি গ'লো তো ভাল লাগে এনেকৈ অকমান এনজয় কৰিলে আৰু ইপিনে আপোনালোকে দেখিছে কুলাৰবিলাক আছে আলমাৰি আছে আৰু ধুনীয়াকৈ বিছনা চিছনা সজাই থোৱা আছে বাৰু আৰু নিজৰ ষ্টাডিৰ কাৰণে পঢ়াৰ টেবুলখন বনাই লৈছোঁ ধুনীয়াকৈ আৰু ওচৰতে এটা মন্দিৰ সৰুকৈ বনাই লোৱা হৈছে তো আপোনালোকে এনেধৰণে ধুনীয়াকৈ বনাই ল'ব পাৰিব তো এইটো আমি নিজে বনাই লৈছোঁ আৰু ইপিনে খিৰিকীৰ পৰা পোহৰ আহে ধুনীয়াকৈ আৰু বৰষুণ দি আছিল আজি সেয়ে বৰষুণ আপোনালোকে দেখিছে তো এয়া হৈছে মহাৰাষ্ট্ৰ ষ্টেট আৰু আপোনালোকে দেখিছে আলমাৰি আছে ধুনীয়াকৈ এনেকুৱা আৰু মন্দিৰটো সৰুকৈ এনেকুৱা বনাই লোৱা হৈছে ভগৱান শ্ৰীকৃষ্ণ আৰু শিৱৰ তো এনেকৈ খিৰিকীৰ ওচৰতে আছে ধুনীয়াকৈ পঢ়া টেবুল বনাই লৈছে ধুনীয়াকৈ এনেকৈ বিছনা আছে আৰু নেক্সট দেখিছে আপোনালোকে এয়া হৈছে আমাৰ কেণ্টিন তো কেণ্টিনত যিখিনি প্ৰয়োজনীয় সামগ্ৰী সেইখিনি ধুনীয়াকৈ পোৱা যায় তো ইয়াতে সকলো বস্তুখিনি আছে তো এনেধৰণে সকলো ফেমিলি কোৱাৰ্টাৰ যিবিলাক আছে ফেমিলি আমাৰ CISFৰ তো সকলো ইয়াতে কেণ্টিনত ৰাখি নিজৰ প্ৰয়োজনীয় সামগ্ৰীখিনি ক্ৰয় কৰিব পাৰে তো আমিও ইয়াতে প্ৰয়োজন হ'লে আমি যাওঁ আৰু আমাৰ প্ৰয়োজনীয় সামগ্ৰীখিনি লৈ আনো আৰু বাকী মাৰ্কেটত কৰি অকণমান ডিছকাউণ্টত পোৱা যায় তেনেকৈ আমি কেণ্টিনটো ইউজ কৰোঁ CPC কেণ্টিন যিটো থাকে চেণ্ট্ৰেল পুলিচ কেণ্টিন তো এই আছে আমাৰ কেণ্টিন তো এনে ইয়াতে দিয়া আছে আপোনালোকৰ সামগ্ৰীবিলাক আপোনালোকে দেখিছে তো আপোনালোকে চাওক তো এইখন হৈছে আমাৰ গাৰ্ডেন অৰ্থাৎ পাৰ্ক হয় ইয়াতে আজৰি সময়ত ফেমিলি কোৱাৰ্টাৰৰ যিবিলাক ফেমিলি আছে সকলোৱে ইয়াতে ফুৰিব যাব পাৰে তাৰ উপৰিও যিবিলাক আমাৰ ডিউটি অফ হয় তেতিয়া আমি ফুৰিবলৈ যাওঁ এনেধৰণে আমাৰ এইবিলাক হৈছে এৰিয়া আৰু আপোনালোকে এইবিলাক এৰিয়া দেখিছে এইটো হৈছে কেন্দ্ৰীয় বিদ্যালয় তো ইয়াতে ল'ৰা ছোৱালী পঢ়োৱা হয় কেন্দ্ৰীয় বিদ্যালয় আপোনালোকে দেখিছে এনেধৰণৰ প্লেচ আছে আমাৰ ডিউটি এৰিয়া কিছুমান আছে তো আপোনালোকে চাওক অকণমান আৰু এয়া হৈছে আমাৰ ফেমিলি কোৱাৰ্টাৰ আপোনালোকে চাইছে ফেমিলি কোৱাৰ্টাৰ ধুনীয়া ভালে হৈছে লাগিছে ফেমিলি কোৱাৰ্টাৰবিলাক ধুনীয়া হৈছে তো আপোনালোকে চাব ফেমিলি কোৱাৰ্টাৰৰ মাজে এনেকৈ ৰাস্তা আমি এনেই ফুৰিব গৈছিলোঁ আৰু এইখন হৈছে আমাৰ জিম তো জিমখন ইমান ডাঙৰ জিম নহয় বাৰু সৰু জিম ধুনীয়াকৈ ফিজিকেল ফিটনেছখিনি হৈ যায় বাৰু এক্সাৰচাইজ কৰিলে অকণমান ইকুইপমেণ্ট আছে তো আপোনালোকে চাওক জিমখনৰ আপোনালোকে আৰু নেক্সট এতিয়া আপোনালোকে দেখিছোঁ মই এইটো আমাৰ হৈছে লাইব্ৰেৰী এটা সৰু লাইব্ৰেৰী আছে তাতে কিছুমান কিতাপ আছে তেনেকৈ সেই কিতাপবিলাক আমি আজৰি সময়ত পঢ়িব পাৰোঁ তো সুবিধাখিনি আছে বাৰু ধুনীয়াকৈ আমি তেনেকৈ ইউজ কৰিব পাৰোঁ তো